নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পাছত কৰিব পৰা এটা নিযুক্তিৰ পূৰ্ণ সম্ভাৱনা থকা কোৰ্ছৰ সম্পৰ্কত। যিটো কোৰ্ছ কৰিলে তোমালোকে চাকৰি এটা পোৱাটো নিশ্চিত হয়, তেনেধৰণৰ কোৰ্ছটো হ'ল পশুপালন বিভাগৰ এবছৰীয়া ট্ৰেইনিংবিলাক। যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে এনিমেল হাজবেণ্ডেৰী এণ্ড ভেটেনেৰী ডিপাৰ্টমেণ্টৰ যিটো এবছৰীয়া ট্ৰেইনিং, সেই ট্ৰেইনিংটো কৰিব পাৰে। এই ট্ৰেইনিং কোৰ্ছটো কৰিবৰ বাবে তোমালোকে কি কৰিব লাগিব, কেতিয়াৰ পৰা অনলাইন হৈছে আৰু লাষ্ট ডেট কেতিয়া, লগতে যোগ্যতা কি লাগিব, সবিশেষ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। ডাইৰেক্টৰেট অফ এনিমেল হাজবেণ্ডেৰী এণ্ড ভেটেনেৰী ডিপাৰ্টমেণ্ট অফ আছাম, চেনীকুঠি, গুৱাহাটী, এডমিশ্যন ন'টিছ ফৰ দ্য VFA ট্ৰেইনিং কোৰ্ছ ছেশ্যন 2024-25, লাষ্ট ডেট 13/7/2025, অৰ্থাৎ 13 জুলাইলৈকে লাষ্ট ডেট আছে। 14/6/2025 পৰা ইতিমধ্যে অনলাইন ষ্টাৰ্ট হৈছে আৰু 13/7/2025 হ'ল লাষ্ট ডেট। নাম্বাৰ অফ চিট তোমালোকে চাই লোৱা। জেনেৰেল কেটেগৰী ষ্টুডেণ্টৰ বাবে 102 হ'ল নাম্বাৰ অফ চিট। ইয়াত EWSৰ বাবে কোনো ধৰণৰ চিট ৰিজাৰ্ভেশ্যন নাই। MOBC বাবে আছে 73, ST প্লেইনৰ বাবে 10, SC বাবে 5, ST হিলছৰ বাবে নীল। টোটেল চিট হ'ল ইয়াত 200। এজ চোৱা তোমালোকে 18 ইয়েৰ্ছৰ পৰা তোমালোকৰ বয়স হ'ব লাগিব আৰু 30 ইয়েৰ্ছৰ ওপৰত হ'লে তোমালোকে আবেদন কৰিব নোৱাৰিবা। 3 years in case of candidate belonging to OBC MOBC। OBC MOBCৰ বাবে 3 বছৰ ৰিলেক্সেশ্যন থাকিব, 5 বছৰ ৰিলেক্সেশ্যন থাকিব। SC ST প্লেইন ST হিলছৰ বাবে। এডুকেশ্যনেল কোৱালিফিকেশ্যন চোৱা। মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন ৰিকুৱেষ্ট ফৰ এডমিশ্যন ইন HSSLC ছায়েন্স পাছড উইথ বায়'লজি এজ এ ছাবজেক্ট। অৰ্থাৎ যিসকল ছাত্ৰ ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী ছায়েন্সত পাছ কৰিছে আৰু বায়'লজি তোমালোকৰ এটা ছাবজেক্ট হিচাপে আছে, তেওঁলোকেহে এই কোৰ্ছটো কৰিব পাৰিবা। এপ্লিকেশ্যন ফিজ ইয়াত নাই আৰু 200 চিটৰ ভিতৰত ইতিমধ্যে ৰিজাৰ্ভেশ্যন সম্পৰ্কত তোমালোকক কৈছোঁৱেই। আৰু তোমালোকে এই চিটসমূহৰ বাবে কেনেকৈ এপ্লাই কৰিব পাৰিবা সেই সম্পৰ্কত জানি লোৱা। যিহেতু 14 জুনৰ পৰা ইতিমধ্যে অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈছে। তোমালোকে যদি অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে ahvfa.assam.gov.in এইটো লিংকত গৈ তোমালোকে অনলাইন কৰিব পাৰিবা। চিলেকশ্যন প্ৰচিডিঅ'ৰটো তোমালোকে চোৱা। আফটাৰ থ্ৰু চিকিউৰিং অফ এপ্লিকেশ্যন, এলিজিবল কেণ্ডিডেট আৰ কল ফৰ পাৰ্চনেল এছেছমেণ্ট টেষ্ট অফ 100 marks এজ shown below। পাৰ্চনেল এছেছমেণ্ট টেষ্ট এটা হ'ব, যিটো পেট বুলি কয়। ইয়াত 100 marks থাকিব। পাৰ্চেণ্টেজ মাৰ্কছ ইন HSSLC SC উইথ বায়'লজি। বায়'লজি সহ তোমালোকে হায়াৰ ছেকেণ্ডেৰীত কিমান নম্বৰ পাইছা সেইটো চাব। ইয়াত 40% ৱেটেজ থাকিব আৰু পাৰ্চেণ্টেজ অফ মাৰ্কছ ইন HSLC মাৰ্কছত থাকিব 20% ৱেটেজ। পাৰ্চনেল এছেছমেণ্ট টেষ্টত থাকিব 40% ৱেটেজ। কুৱেশ্যন আৰ আস্কড এবাউট বায়'লজি, ফিজিক্স, কেমেষ্ট্ৰি এণ্ড জেনেৰেল এৱাৰনেছ of national importance. 5 questions are asked by each member of the selection board consisting of 2-3 members. Each question carries 4 marks. Final merit list is prepared according to total marks obtained A plus B plus C subject to observation of reservation policy. তোমালোকে কি ডকুমেণ্ট আপলোড কৰিব লাগিব চোৱা। এজ প্ৰুফ লাগিব, HSLC চাৰ্টিফিকেটৰ এডমিট কাৰ্ড যিটো সেইটো দিলেই হ'ল। PRC লাগিব, HSLC মাৰ্কশ্বিট, HSSLCৰ মাৰ্কশ্বিট, ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ, স্কেন কপি অফ ছিগনেচাৰ, কাষ্ট চাৰ্টিফিকেট, EWS চাৰ্টিফিকেট আৰু DDO চাৰ্টিফিকেট ইন কেছ অফ ছাৰ্ভিচিং গ্ৰেড 4 এমপ্লয়ী অফ দ্য ডিপাৰ্টমেণ্ট। আদাৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন ইয়াত উল্লেখ আছে। যদি তোমালোকে এই কোৰ্ছটো কৰিব খোজা তেতিয়াহ'লে এইখিনি তোমালোকে ইয়াত চাই ল'বা। ন'টিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম। আজিলৈ ইমানেই, ধন্যবাদ।